আৰু কেইদিনমানৰ পাছৰ পৰা আপুনি বজাৰত দেখা নাপাব 10 টকীয়া পানীৰ বটল। পুনৰ কৈছো 10 টকীয়া পানীৰ বটলটো এতিয়া আৰু ইতিহাস হ'ব। আৰু কেইদিনমান 2 অক্টোবৰৰ পৰা সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিব 10 টকীয়া পানীৰ বটল। এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ লৈ আহিছো, মাজত মাত্ৰ কেইটামান দিন, আৰু মাত্ৰ কেইটামান দিনৰ পাছতে ৰাজ্যত নিষিদ্ধ হ'ব 10 টকীয়া পানীৰ বটল। 1 লিটাৰৰ তলৰ পানীৰ বটল বিক্ৰী কৰিব নোৱাৰিব ব্যৱসায়ীসকলে। 1 লিটাৰৰ তলৰ পানীৰ বটল বিক্ৰী কৰিব নোৱাৰিব ব্যৱসায়ীসকলে। 2 অক্টোবৰৰ পৰা ৰাজ্যত আহিব নতুন নিয়ম। ইতিমধ্যে ৰাজ্য চৰকাৰে জাৰি কৰিছে নিৰ্দেশনা। ৰাজ্য চৰকাৰে ইতিমধ্যে নিৰ্দেশনা জাৰি কৰিছে, অহা বছৰৰ পৰা 2 লিটাৰৰ তলৰ পানীৰ বটলৰ ক্ষেত্ৰতো আহিব নিষেধাজ্ঞা। এই বছৰ বন্ধ হ'ব 1 লিটাৰৰ তলৰ পানী বটল, অহা বছৰ 2 লিটাৰৰ তলৰ পানী বটল নিষিদ্ধ হ'ব। আৰু মাত্ৰ 4 দিনৰ পাছতেই ৰাজ্যত নিষিদ্ধ হ'ব 10 টকীয়া পানীৰ বটল। এই মুহূৰ্তৰ বিগ ব্ৰেকিং, 1 লিটাৰৰ তলৰ পানীৰ বটল বিক্ৰী কৰিব নোৱাৰিব ব্যৱসায়ীসকলে। এতিয়াৰে পৰা আৰু 4 দিনৰ পাছৰ পৰা বজাৰত আপুনি নেদেখিব 10 টকীয়া পানীৰ বটল। 2 অক্টোবৰৰ পৰা ৰাজ্যত আহিব নতুন নিয়ম। আপুনি ক্ৰয় কৰিলে 20 টকীয়া পানীৰ বটল ক্ৰয় কৰিব লাগিব, অৰ্থাৎ 1 লিটাৰৰ পানীৰ বটল ক্ৰয় কৰিব লাগিব। ইতিমধ্যে ৰাজ্য চৰকাৰে জাননী জাৰি কৰিছে আৰু অহা বছৰৰ পৰা 2024ৰ পৰা 2 লিটাৰ তলৰ পানীৰ বটলৰ ক্ষেত্ৰতো আহিব নিষেধাজ্ঞা, অৰ্থাৎ 2023ত 1 লিটাৰ পানীৰ বটল চলিব। পুনৰ কৈছোঁ, 2024লৈকে চলিব 1 লিটাৰৰ পানীৰ বটল, কিন্তু 2024ত নতুন নিৰ্দেশনা আহিব। 2024চনত 2 লিটাৰৰ তলৰ পানীৰ বটলো বিক্ৰী কৰিব নোৱাৰিব বুলি এক নিষেধাজ্ঞা আহিব, অৰ্থাৎ 1 লিটাৰৰ পানীৰ বটলো নিষিদ্ধ হ'ব। এতিয়া বন্ধ হ'ব, 4 দিনৰ পাছত বন্ধ হ'ব 0.5 লিটাৰৰ পানীৰ বটল। 4 দিনৰ পাছত বন্ধ হ'ব 0.5 লিটাৰৰ পানীৰ বটল, 10 টকীয়া পানীৰ বটল আৰু নেদেখিব 2 অক্টোবৰৰ পৰা। 2 অক্টোবৰৰ পৰা 10 টকীয়া পানীৰ বটল আৰু আপুনি বজাৰত নেদেখিব। আমি জনাইছো এই মুহূৰ্তৰ এটা বিশেষ খবৰ, বন্ধ হ'ব 4 দিনৰ পাছতেই বন্ধ হ'ব 10 টকীয়া পানীৰ বটল। 1 লিটাৰৰ তলৰ পানীৰ বটল বিক্ৰী কৰিব নোৱাৰিব ব্যৱসায়ীসকলে। 2 অক্টোবৰৰ পৰা ৰাজ্যত আহিব নতুন নিয়ম। ইতিমধ্যে ৰাজ্য চৰকাৰে জাৰি কৰিছে নিৰ্দেশনা। অহা বছৰৰ পৰা 1 লিটাৰৰ পানীৰ বটল, অৰ্থাৎ 20 টকীয়া পানীৰ বটলটো আপুনি নাপাব। অহা বছৰ আপুনি 2024ত এক নিষেধাজ্ঞা আহিব, সেই নিষেধাজ্ঞা নিৰ্দেশনাৰ পাছতেই আপুনি 1 লিটাৰৰ পানীৰ বটলো ক্ৰয় কৰিব নোৱাৰিব। আৰু এতিয়া 4 দিনৰ পাছৰ পৰা, অৰ্থাৎ 2 তাৰিখৰ পৰা 10 টকীয়া পানীৰ বটল, যিটো 0.5 লিটাৰৰ পানীৰ বটল, সেই পানীৰ বটলটো আপুনি নাপাব। আমি জনাইছো এই মুহূৰ্তৰ বিশেষ খবৰ, 2 অক্টোবৰৰ পৰা বজাৰত নেপাব 10 টকীয়া পানীৰ বটল, আৰু অহা বছৰৰ পৰা 2024ৰ পৰা আপুনি বজাৰত নেপাব 1 লিটাৰৰ পানীৰ বটল। এই বছৰ বন্ধ হ'ব 10 টকীয়া পানীৰ বটল, অহা বছৰ বন্ধ হ'ব 20 টকীয়া পানীৰ বটল। মাজত মাত্ৰ কেইটামান দিন, আৰু কেইটামান দিনৰ পাছতেই বন্ধ হৈ পৰিব 10 টকীয়া পানীৰ বটল।